চাওক এক্সামৰ কাৰণে ফেমাছ ইণ্টাৰনেশ্যনেল লাইনবোৰ অতিকৈ গুৰুত্বপূৰ্ণ ইণ্টাৰনেশ্যনেল লাইনবোৰ হৈছে দুখন দেশৰ মাজত থকা যিটো বাউণ্ডেৰী লাইন বা ডিমাৰ্কেশ্যন লাইন বুলি কয় সেইবোৰক বুজায় গতিকে ইয়াৰ ভিতৰত ইম্পৰ্টেণ্ট যিবিলাক লাইন হৈছে সেইবিলাক হৈছে ডোৰাণ লাইন এইটো কাৰ কাৰ মাজত আছে আফগানিস্তান আৰু পাকিস্তানৰ মাজত আছে নেক্সট ইম্পৰ্টেণ্টটো হৈছে আপোনাৰ মেকমোহন লাইন এইটো আপোনাৰ ইণ্ডিয়া আৰু চাইনাৰ মাজত আছে নেক্সট আপোনাৰ আছে ৰেড ক্লিফ লাইন এইটো ইণ্ডিয়া আৰু পাকিস্তানৰ মাজত আছে এইবিলাক প্ৰায় এক্সামত অহা দেখা যায় নেক্সট আছে আপোনাৰ থাৰ্টি এইট পে এল এল এইটো আপোনাৰ নৰ্থ কোৰিয়া আৰু চাউথ কোৰিয়াৰ মাজত আছে নেক্সট হৈছে আপোনাৰ ফৰ্টি নাইন পে এল এল এইটো আপোনাৰ কানাডা আৰু ইউ এছৰ মাজত আছে আৰু বাকীবোৰো আপুনি চাই ল'ব ইয়াত জি জি দিয়া আছে কিন্তু ইয়াৰ ভিতৰত আপোনাৰ বেছি ইম্পৰ্টেণ্ট হৈছে দৌৰাণ লাইনটো নেক্সট হৈছে আপোনাৰ মেকমোহন লাইন তাৰপিছত ৰেড ক্লিফ লাইন তাৰপিছত থাৰ্টি এইট পেৰেল এল আৰু ফ'ৰ্টি নাইন পেৰেল এল এইকেইটা প্ৰায় এক্সামত অহা দেখা যায় গতিকে ভালকৈ আপুনি এইকেইটা চাই ল'ব এক্সামৰ কাৰণে অতিকৈ গুৰুত্বপূৰ্ণ চাওক আপোনাৰ ৰিভাৰৰ ওপৰতো ভালেখিনি গুৰুত্বপূৰ্ণ কুৱেশ্যন অহা দেখা যায় এক্সামত ইয়াৰ ভিতৰত আপোনাৰ এমাজনৰ ওপৰত প্ৰায় কুৱেশ্যন আহে যে কুৱেশ্যন এটা আহে যে আপোনাৰ হুইচ ইজ দ্য লাৰ্জেষ্ট ৰিভাৰ ইন দ্য ৱৰ্ল্ড অৰ্থাৎ পৃথিৱীৰ আয়াতকৈ ডাঙৰ নদী বা বৃহত্তম নদী কোনখন তেতিয়া এন্সাৰটো হ'ব এমাজন আৰু এইটো কোনটো কণ্টিনেণ্টত আছে তেতিয়া এন্সাৰটো হ'ব চাউথ আমেৰিকা এইটো কুৱেশ্যন আহিব পাৰে আৰু ইয়াৰে লোকেশ্যনটো কেতিয়াবা সুধিব পাৰে ক'ত আছে তেতিয়া হ'ব ব্ৰাজিল আৰু ইয়াৰে চ'ৰ্চটো ধৰিব পাৰে যে এমাজনৰ যিটো চ'ৰ্চ আছে উৎপত্তিস্থল সেইটো কোনটো হয় তেতিয়া এন্সাৰটো হ'ব এণ্ডিছ ইন পেৰু ঠিক আছে আৰু কেতিয়াবা সুধিব পাৰে যে উইচ ইজ দ্য লাৰ্জেষ্ট ৰিভাৰ আইলেণ্ড ইন দ্য ৱৰ্ল্ড পৃথিৱীৰ আটাইতকৈ বৃহত্তম নদীদ্বীপ কোনটো তেতিয়া এন্সাৰটো হ'ব মাজুলী কাৰণ সেইটো লাৰ্জেষ্ট ৰিভাৰ আইলেণ্ডৰ কথা কৈছে আৰু এইটো হৈছে আপোনাৰ লাৰ্জেষ্ট ৰিভাৰ ইন দ্য ৱৰ্ল্ড ঠিক আছে আপুনি ডিফাৰেঞ্চটো গম পালে নেক্সট চাওক নেক্সট আছে ব্ৰহ্মপুত্ৰ এইখন ক'ত আছে যে এছিয়াত আছে আৰু ইয়াৰ লোকেশ্যনটো হৈছে ইণ্ডিয়া ঠিক আছে আৰু ইয়াৰে চ'ৰ্চটো প্ৰায় এক্সামত সোধে আগতে একচুৱেলি লেক মাঞ্চভৰ বুলি ধৰা হৈছিলে কিন্তু পিছত এটা লেক মাঞ্চভৰৰ ওচৰত আৰু এটা চ'ৰ্চ পালে ইয়াৰ সেইটো আছিলে আপোনাৰ এংচি গ্লেচিয়াৰ চ' এইটো এংচি গ্লেছিয়াৰ যি চ'ৰ্চ হয় চাইনাৰ কিছুমান কিতাপতো পাব্লিছ আছে ইয়াতে উল্লেখ আছে সেই বিষয়ে গতিকে শুদ্ধ এনচাৰটো ইয়াৰে এংচি গ্লেছিয়াৰ হ'ব এতিয়া ৰিচেণ্ট ডাটা মতে ঠিক আছে চাওক আপোনাৰ ব্ৰহ্মপুত্ৰ নদীখনক বিভিন্ন কাণ্ট্ৰি আৰু ষ্টেটত বেলেগ বেলেগ নামেৰে জনা যায় এক্সামত সেইবোৰৰ সোধে কেতিয়াবা গতিকে আপুনি জনাতো উচিত যেনেকৈ আপোনাৰ টিবেটত ব্ৰহ্মপুত্ৰ নদীক কি নামেৰে জনা যায় ৰিয়াৰলুং চাংপু বুলি জনা যায় আৰু আপোনাৰ অৰুণাচল প্ৰদেশত ব্ৰহ্মপুত্ৰ নদীক কি নামেৰে জনা যায় চিয়াং বা দিহাং ৰিভাৰ বুলি জনা যায় আৰু বাংলাদেশত কি নামেৰে জনা যায় যামুনা বুলি জনা যায় আৰু ব্ৰহ্মপুত্ৰ নদীখন হৈছে ভাৰতৰ আটাইতকৈ ডাঙৰ বা বৃহত্তম নদী অৰ্থাৎ লাৰ্জেষ্ট ৰিভাৰ ইন ইণ্ডিয়া আৰু ব্ৰহ্মত্ৰ নদীৰ এটা উপন্যাস হৈছে লোহিত আৰু লোহিত নদীৰ ওপৰতে ধূলা শদিয়া ব্ৰীজ বা ভূপেন হাজৰিকা সেতুখন নিৰ্মাণ কৰা হৈছে যিখন হৈছে ভাৰতৰ ভিতৰত আটাইতকৈ দীঘল পানীৰ ওপৰত নিৰ্মাণ কৰা ব্ৰীজ আৰু ব্ৰীজখনৰ দৈৰ্ঘ হৈছে নাইন পইণ্ট ওৱান ফাইভ কিলোমিটাৰ নেক্সট আপোনাৰ আহিব পাৰে আপোনাৰ গংগা এই গংগাখন আপোনাৰ ক'ত আছে আপোনাৰ এছিয়াত আছে আৰু এইটো আপোনাৰ ইণ্ডিয়াত আছে ইয়াৰে যিটো চ'ৰ্চ হয় বা উৎপত্তি স্থল হয় সেইটো কোনটো হয় গংগোত্ৰী গ্লেছিয়াৰ এইটো এক্সামত কেতিয়াবা আহে সেইটো মনত ৰাখিব নেক্সট আপোনাৰ আছে ৱাংহ' এই কুৱেশ্যনটো আহে ৱাংহ' ক'ত আছে আপোনাৰ এছিয়াত আছে আৰু এইটো আপোনাৰ ৱেষ্ট চাইনাত আছে ৱাংহক কি নামেৰে জনা যায় য়েল' ৰিভাৰ বুলি জনা যায় আৰু ইয়াক কি বুলি কোৱা হয় শ্বৰ' অৱ চাইনা বুলিও কোৱা হয় আৰু ইয়াৰে উৎপত্তি স্থলটো হৈছে টিবেট এইটো মনত ৰাখিব নেক্সট আপোনাৰ ইম্পৰ্টেণ্ট এটা আছে যে ইণ্ডাছ এইটো ক'ত আছে আপোনাৰ এছিয়া কণ্টিনেণ্টত আছে আৰু এইটো আপোনাৰ ক'ত ক'ত আছে যে ইণ্ডিয়া আৰু পাকিস্তানত আছে আৰু ইয়াৰ যিটো চ'ৰ্চ এই চ'ৰ্চটো সুধিব পাৰে এক্সামত তেতিয়া এন্সাৰটো হ'ব যে লেক মান্সাৰোভাৰ মিচিচিপি এইটো আহিব পাৰে এইটো আপোনাৰ কোনখন কণ্টিনেণ্টত আছে এইটো আপোনাৰ নৰ্থ আমেৰিকাত আছে আৰু এইটো ক'ত আছে আপোনাৰ ইউ এছ এত আছে আৰু ইয়াৰ উৎপত্তি স্থলটো হৈছে ৰেড ৰক মণ্টেনা গতিকে এইখিনি মনত ৰাখিব আপোনালোকে নেক্সট আপোনাৰ ইম্পৰ্টেণ্ট এটা আছে আপোনাৰ নাইল বা নীল নদী এইখন ক'ত আছে আফ্ৰিকাত আছে এইটো কৈছোঁ মনত ৰাখিব যে কোনখন মহাদেশত আছে তেতিয়া আঞ্চাৰটো হ'ব আফ্ৰিকা আৰু আফ্ৰিকাৰ ক'ত আছে এইটো আপোনাৰ ইজিপ্তত আছে ঠিক আছে আৰু ইয়াৰ উৎপত্তিস্থল বা যিটো চ'ৰ্চ আছে সেইটো ক'ত আছে লেক ভিক্টৰিয়া সেই চ'ৰ্চটোৰ নাম গতিকে এইখিনি কথা মনত ৰাখিব আৰু নীল নদীক কি বুলি কোৱা হয় গিফ্ট অৱ ইজিপ্ত বুলি কোৱা হয় এই নীল নদীখনে ইজিপ্তত শস্য উৎপাদনৰ ক্ষেত্ৰত প্ৰধানকৈ গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিছে সেইবাবে ইয়াক গিফ্ট অফ ইজিপ্ত বুলি কোৱা হয় কাৰণ এই নদীখন নহ'লে ইজিপ্ত এখন মৰুভূমিলৈ পৰিৱৰ্তন হ'লহেঁতেন এক্সামত লেকৰ ওপৰতো বহুতো কুৱেশ্যন অহা দেখা যায় ইয়াৰ ভিতৰত ইম্পৰ্টেণ্ট লেক হৈছে কেস্পিয়ান চি এই লেকটো টুকমেনিস্তান কাজাকস্তান আজাৰবেইজান আৰু ইৰাণ এইখন দেশত অৱস্থিত ইয়াৰ এৰিয়াটো হৈছে ইমান একজাম্পল এটা কুৱেশ্যন আহিব পাৰে যে হুইচ ইজ দ্য লাৰ্জেষ্ট লেক ইন দ্য ৱৰ্ল্ড তেতিয়া এন্সাৰটো হ'ব কেচ্পিয়ান চি আৰু এই যিটো লাৰ্জেষ্ট লেক সুধিছে সেইটো এৰিয়া ৱাইজে সুধে জেনেৰেলী আৰু এইটো হৈছে লাৰ্জেষ্ট ছল্টি ৱাটাৰ লেকো পৃথিৱীৰ ভিতৰত নেক্সট আছে আপোনাৰ চুপেৰিয়ৰ লেক চুপেৰিয়ৰ এইটো ক'ত অৱস্থিত ইউ এছ এ আৰু কানাডাত অৱস্থিত ইয়াৰে এৰিয়া দিয়া আছে ইমান অৰ্থাৎ ই পৃথিৱীৰ ভিতৰত দ্বিতীয় স্থানত আছে এৰিয়া ৱাইজ আৰু এইটো হৈছে ফ্ৰেছ ৱাটাৰ লেক এইটো মনত থাকিব এইটো হৈছে ফ্ৰেছ ৱাটাৰ লেক গতিকে কুৱেশ্যনটো আহিব পাৰে এনেকৈ এক্সামত যে হুইচ ইজ দ্য লাৰ্জেষ্ট ফ্ৰেছ ৱাটাৰ লেক ইন দ্য ৱৰ্ল্ড তেতিয়া এনচাৰটো হ'ব লেক চুপেৰিয়ৰ এই কুৱেশ্যনটো এক্সোৱেলি নৰ্মেলি এৰিয়া ৱাইজে সোধে যে লাৰ্জেষ্ট ফ্ৰেছ ৱাটাৰ লেক কোনটো হয় পৃথিৱীৰ ভিতৰত যদি তাত পাৰ্টিকুলাৰলি মেনচন কৰি দিয়ে যে হুইচ ইজ দ্য লাৰ্জেষ্ট ফ্ৰেছ ৱাটাৰ লেক ইন দ্য ৱৰ্ল্ড বাই ভলিউম তেতিয়া এন্সাৰটো হ'ব লেক বয়কাল আৰু যদি মেনচন কৰি নিদিয়ে তেতিয়া লেক ছুপেৰিয়ৰটোৱে শুদ্ধ এন্সাৰ হ'ব এইটো মনত ৰাখিব আৰু লেক বয়কালটো হ'ল পৃথিৱীৰ ভিতৰত আটাইতকৈ গভীৰতম অৰ্থাৎ ডিপেষ্ট লেক ইন দ্য ৱৰ্ল্ড আৰু এইটো ক'ত আছে এইটো কুৱেশ্যন বহুতবাৰ সুধিছে যে লেক বৈকাল ক'ত অৱস্থিত এইটো হৈছে ৰাছিয়া আৰু এইটো হৈছে ফ্ৰেছ ৱাটাৰ লেক গতিকে এইখিনি মনত ৰাখিব এইখিনিয়ে গুৰুত্বপূৰ্ণ কুৱেশ্যন এক্সামত আপোনাৰ অ'শ্যন অৰ্থাৎ মহাসাগৰৰ বিষয়েও কিছুমান কুৱেশ্যন অহা দেখা যায় ইয়াৰ ভিতৰত এটা ইম্প'ৰ্টেণ্ট অ'চেন হৈছে পেচিফিক অ'চেন এইটো হৈছে আটাইতকৈ বৃহত্তম অ'চিয়েন পৃথিৱীৰ ভিতৰত আৰু আটাইতকৈ গভীৰতম অশ্বেনো অৰ্থাৎ ডিপেষ্ট অ'চিয়ান ইন দ্য ৱৰ্ল্ড আৰু ইয়াৰ লগতে আৰু এটা কুৱেশ্যন আহিব পাৰে যে পেচিফিক অ'চিয়নৰ ডিপেষ্ট ট্ৰেন্সটোৰ নাম কি তেতিয়া আনচাৰটো হ'ব মেৰিয়ানা ট্ৰেন্স এই কুৱেশ্যনটো আহিছে বহুতবাৰ আৰু ইয়াতে আপুনি দেখিবলৈ পাইছে ইয়াতে চাৰিটা অ'শ্যন দিয়া আছে এক নম্বৰতে হৈছে আপোনাৰ পেচিফিক অ'শ্যন অৰ্থাৎ প্ৰশান্ত মহাগৰ দুই নম্বৰতে হৈছে আটলাণ্টিক অ'শ্যন তিনি নম্বৰতে হৈছে ইণ্ডিয়ান অ'শ্যন অৰ্থাৎ ভাৰত মহাগৰ চাৰি নম্বৰতে হৈছে আৰ্টিক অ'চন অৰ্থাৎ আপোনাৰ উত্তৰ মহাগৰ আৰু এটা অ'চিয়েন কিছুমান কিতাপত পাব পাৰে সেইটো হৈছে আপোনাৰ এণ্টাৰ্কটিকা অশিয়ান অৰ্থাৎ দক্ষিণ মহাসাগৰ